নমস্কাৰ জে আই জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীসকলে কেতিয়া স্কুটি পাব তাৰ লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে এইচ এছ এল চি পাছ কৰিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কেতিয়া আনন্দৰাম বৰুৱা বঁটাৰ পোন্ধৰ হাজাৰ টকা লাভ কৰিব অসম চৰকাৰে আজি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত পয়সত্তৰ শতাংশ নম্বৰলৈ উত্তীৰ্ণ হৈছিল সেইসকল ছাত্ৰ ছাত্ৰীক পোন্ধৰ হাজাৰ টকাকৈ আনন্দৰাম বৰুৱা বঁটা প্ৰদান কৰা হ'ব এই বঁটা প্ৰদান কৰা হ'ব ঊনত্ৰিছ নৱেম্বৰত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাবে অসম চৰকাৰে ঘোষণা কৰা যি বাণীকান্ত কাকতি মেধা বঁটা মেধা বঁটাৰ জৰিয়তে স্কুটি প্ৰদান কৰা হ'ব ছাত্ৰ ছাত্ৰীসকলক যিসকল ছাত্ৰই পঁয়সত্তৰ শতাংশ নম্বৰ লাভ কৰিছে সেইসকল ছাত্ৰই স্কুটি লাভ কৰিব লগতে যিসকল ছাত্ৰীয়ে ষাঠি শতাংশ নম্বৰ লাভ কৰিছে সকলো ছাত্ৰীয়ে স্কুটি লাভ কৰিব মুঠ পঁয়ত্ৰিছ হেজাৰ সাতশ ছয়সত্তৰজন ছাত্ৰ ছাত্ৰীয়ে এই স্কুটি পাব প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত বাণীকান্ত কাকতি মেধা বঁটা এইবাৰ প্ৰদান কৰা হ'ব ত্ৰিছ নৱেম্বৰত গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে এই বঁটাসমূহ লাভ কৰিব সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে নিশ্চয় এইটো ভাল খবৰ এই ভিডিঅ'টো চাই থকা ছাত্ৰ ছাত্ৰী যদি কোনোবা আছা যিসকলে এই বঁটাসমূহ পাবলৈ সক্ষম হৈছে তেওঁলোকে কমেণ্ট কৰি জনাবা নিশ্চয় ভাল লাগিব আজিলৈ ইমানেই ধন্যবাদ